এতিয়া আমি অনুশীলনী 8.1 ৰ কোৱেশ্চন নম্বৰ 2 কোৱেশ্চন নম্বৰ 2 আমাক চিত্ৰত দিয়া আছে চিত্ৰ 8.13 ৰ পৰা tn p minus cot r নিৰ্ণয় কৰা ইয়াত এই চিত্ৰটোৰ পৰা আমি কৰিব লাগিব চিত্ৰ 8.13 ইয়াত কি দিয়া আছে p q r এটা সমকোণী ত্ৰিভুজ য'ত q সমকোণ PQ 12 cm, PR 13 cm. ইয়াৰ পৰা আমি tan P আৰু cot R নিৰ্ণয় কৰি পেলাই পাছত tan P পৰা cot R মাইনাস কৰিব লাগিব প্ৰথমতে আমি দিয়া আছে PQ equal 12 cm, PR equal 13 cm লিখি লওঁ এতিয়া আমি পাইথাগোৰাছৰ ইয়াত দুটা বাহুৰ মাপ দিয়া আছে PQ আৰু PR ইয়াৰ পৰা আমি QR টো উলিয়াই ল'ব লাগিব ইয়াত পাইথাগোৰাছ ফৰ্মুলা ইউজ কৰি আমি QR উলিয়াই লওঁ এতিয়া আমি পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি পাওঁ ত্ৰিভুজ PQR ৰ ত্ৰিভুজ PQR সমকোণী ত্ৰিভুজৰ PR কৰ্ণ PR স্কয়াৰ ইকুৱেল PQ স্কয়াৰ প্লাস QR স্কয়াৰ QR স্কয়াৰ টো আমি এইটো সাইডত ৰাখো যদি PR স্কয়াৰ মাইনাস PQ স্কয়াৰ ইকুৱেল QR স্কয়াৰ তে QR স্কয়াৰ ইকুৱেল PR স্কয়াৰ মাইনাস PQ স্কয়াৰ PR ৰ মান হল PR 13 PQ 12 13 স্কয়াৰ 1669 আৰু 12 হল 144 এটো পৰা এটো মাইনাস কৰিলে 25 QR স্কয়াৰ ইকুৱেল 25 QR ইকুৱেল √25 বৰ মান হল 5 এতিয়া আমি QR ৰ মানটো পালো 5 cm P 10P হল এই কোণটো আমি ল'ব লাগিব এই কোণটো ল'লে আমি 10P যেতিয়া লম এইটো ল'লে এইটো ঠিক এই কোণটোৰ লগ লাগি আছে এই বাহুটো PQ এইটো হ'ব আমাৰ বেস D আমি পেন্সিল লিখি লম আৰু P কোণৰ বিপৰীত হল QR এইটো হ'ব আমাৰ P এইটো হ'ব কৰ্ণ H ইয়াৰ পৰা আমি 10P let's not miss this opportunity 10P equal some people have curly brown hair turn perfectly black turn perfectly TPB taman 10P by B P by B equal P hol yat P hol QR আৰু B হল PQ আকৌ আমি পাম cot R উলিয়াওতে আকৌ আমি ল'ব লাগিব এতিয়া আমি PB এইকেইটা মুছি দিম cot R উলিয়াওতে এই কোণটো হ'ব এই কোণটোৰ বেস হ'ব এইটো লাগি থকা এইটো হ'ব বেস আৰু উল্টা বিপৰীত এইটো হ'ব P এই চেকি থাকিব ইয়াত কি হ'ব cot R equal cot R হ'ব আমাৰ cot হল 10 ৰ বিপৰীত 1 by cot 10 যেটো হ'ব 10 ৰ বিপৰীত 10 হল P by B cot টো হ'ব B by P ইয়াত আমাৰ এতিয়া এইটো cot R যেতিয়া দিছে এই R কোণটোৰ ধৰিব লাগিব এই কোণটোৰ আমি cot R উলিয়াব লাগিব এই কোণটোৰ P হল এইটো B হল এইটো
এতিয়া বি হ'ল কিউ আৰ, বি হ'ল কি হ'ব বি কিউ আৰ বাই পি হ'ল পি কিউ। এতেকে আমাক দিয়া আছে কি 10 পি মাইনাছ 10p মাইনাছ cot r ইকুৱেল 10p কিমান কিউ আৰ বাই পি কিউ মাইনাছ আকৌ cot r হ'ল কিউ আৰ বাই পি কিউ। কিউ আৰৰ মেজাৰ দি আছে, কিউ আৰ হ'ল কিমান আমাৰ কিউ আৰ 5 আৰু পি কিউ হ'ল 12 মাইনাছ চেম একেই হ'ব, কিউ আৰ হ'ব কিমান কিউ আৰ 5 চেণ্টিমিটাৰ, পি কিউ হ'ল 12 চেণ্টিমিটাৰ। এইটোৰ পৰা এইটো মাইনাছ কৰিলে কিমান হ'ব আমাৰ 0।